আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ মোৰ অন্য এটি ভিডিঅ'। আপোনালোকে নিশ্চয় ভাবিছে যে এই ভিডিঅ'টো কি হ'ব অনুমান কৰিব পাৰিছে। এটি বিয়াৰ ভিডিঅ', যিটো ভিডিঅ' চাই হয়তো আপোনালোকে বহুত ভাল পাব। গতিকে পলম নকৰি আপোনালোকে এই ভিডিঅ'টো সকলে চাই থাকিব বুলি আশা কৰিছোঁ। ভিডিঅ'টো চোৱাৰ শেষত নিশ্চয় আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব ভিডিঅ'টো কেনে লাগে চাই। আৰু যদি যাই উপভোগ কৰিছেনে? সঁচাই মনোরম পরিবেশ, যেটো পরিবেশত হয়তো না থাকিলে অনুমান কৰিব নোৱাৰিব। সঁচাই এক ব্যতিক্রমী পদক্ষেপ। সম্পূর্ণ এখন ব্যতিক্রমী বিয়ার ভিডিও। আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। আপোনালোকে নিশ্চয় ভিডিঅ'টো চাই কেনে কেনে কমেণ্ট কৰি জনাব। আৰু শেষবাৰৰ কাৰণে কৈছোঁ, যদি মোৰ চেনেলটো নতুনকৈ আহিছে
নিশ্চয় চ্যানেলটো সাবস্ক্রাইব করে দিব। পরবর্তী সময়ত মোৰ ভিডিওসমূহ চাই থাকিব পাৰিব। ধন্যবাদ।